এইবাৰ অমৃত বৃক্ষ আন্দোলনৰ যিটো মুখ্য থিম সেই থিমটো হৈছে এডাল গছ মোৰ মাৰ নামত অৰ্থাৎ আমাৰ সকলোৱে জানো আমি জননী জন্মভূমি স্বস্বৰ্গাদপী গৰিয়ছি এজন মানুহৰ জীৱনত নিজৰ মাতৃতকৈ আন কোনো সৰ্বশ্ৰেষ্ঠ হ'ব নোৱাৰে মায়ে মোক জন্ম দিয়াৰ পৰা লালন পালন কৰাৰ পৰা জীৱনৰ প্ৰতিটো বিন্দুতে সাহস আৰু প্ৰেৰণা যোগায় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আহ্বান জনাইছে যে এডাল গছপুলি মোৰ মাৰ নামত মই ৰোপণ কৰিম যাতে সেই গছপুলিডালক মায়ে যেনেকৈ মোক লালন পালন কৰি ডাঙৰ দীঘল কৰিছে ময়ো যাতে মোৰ মাৰ বেদনা আৰু উৎসাহ সন্তান জন্ম দিয়াৰ বেদনা আৰু সন্তান জন্ম দিয়াৰ উৎসাহ আৰু সন্তান ডাঙৰ কৰাৰ অভিজ্ঞতা এই গোটেইবিলাকক সমাহিত কৰি ময়ো যাতে গছপুলিডালক মাতৃৰ মৰমেৰে ডাঙৰ দীঘল কৰিব পাৰোঁ আৰু মোৰ মাৰ প্ৰতিও মই যাতে অকণমান যথোচিত মৰম আৰু সন্মান আগবঢ়াব পাৰোঁ আমাৰ ৰাজ্যত পোন্ধৰ আগষ্টলৈকে আমি তিনি কোটি গছপুলি ৰোপণ কৰিম এইবাৰৰ অমৃত বৃক্ষ আন্দোলনৰ এটা সফলতা হ'ল যে এই তিনি কোটি গছপুলি আমাৰ বনবিভাগে নিজৰ নাৰ্চাৰীত যোৱা এটা বছৰৰ পৰিশ্ৰমৰ মাজেৰে তেওঁলোকে আমাৰ নাৰ্চাৰীতে প্ৰস্তুত কৰিবলৈ সক্ষম হৈছিলে আৰু মই ভাবোঁ যে এই ধৰণে নিজৰ নাৰ্চাৰীতে গছপুলি প্ৰস্তুত কৰা আৰু তিনি কোটি গছপুলি আমাৰ অসমৰ চুকে কোণে ৰোপণ কৰা এই কামত যদি আমি সফল হওঁ ই পাৰিপাৰ্শ্বিকতা ৰক্ষা কৰাৰ বাবে ই এক অসমৰ বহুত ডাঙৰ অৱদান হ'ব প্ৰতিটো গছপুলি ৰোৱাৰ যিটো ব্যৱস্থা তাক আমি ফটো তুলিম আৰু আমি প'ৰ্টেলত আপলোড কৰিম যাতে আমি পিছত এটা হিচাপ কৰিব পাৰোঁ যে একজেক্টলি তিনি কোটি গছপুলি ৰোৱা হ'লনে নাই আজিৰ পৰা পোন্ধৰ দিন এই কাৰ্যসূচী চলিব সময় সাপেক্ষে আৰু পাঁচদিন যদি কোনোবা জিলাত প্ৰয়োজন হয় আৰু পাঁচদিন তেওঁলোকে ল'ব পাৰিব অৰ্থাৎ বিছ আগষ্টলৈ মই পুনৰবাৰ বন বিভাগ আৰু আমাৰ সমগ্ৰ চৰকাৰখনৰ বিষয়া কৰ্মচাৰী জনসাধাৰণক ধন্যবাদ জনাইছোঁ যে অসমৰ দৰে ৰাজ্য এখনত এনে বৃহৎ সংকল্প গ্ৰহণ কৰাৰ বাবে সংকল্প যেতিয়া মনত সদাচাৰ থাকে মনত শুদ্ধ আকাংক্ষা থাকে শুদ্ধ ইচ্ছা থাকে সংকল্প সদায় সিদ্ধিত পৰিণত হয় এই সংকল্পও যাতে সিদ্ধিত পৰিণত হয় তাৰ বাবে মই পৰম পিতাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু সকলোকে অমৃত বৃক্ষ আন্দোলনৰ আজিৰ এই শুভ আৰম্ভণিৰ দিনটোত মই অভিনন্দন আৰু শুভকামনা যাচিছো এই গছ পুলি পঁচানব্বৈ শতাংশ গছ পুলি জীয়াই আছে সেইটো আটাইতকৈ ডাঙৰ সফলতা আপুনি আপোনাক মই এটাই কথা ক'লো যে য'ত য'ত নাই বুলি কৈছে আপোনালোকে মোৰ লগত এবাৰ ওলাব মই আপোনালোকৰ লগত নিজে যাম আপোনালোকে মোক দুই তিনিটা জেগাৰ নাম দি দিয়ক মই আপোনালোকৰ লগত নিজে যাম

মই গছ পুলি কেইডাল চাব যাম আপোনালোক মোৰ লগত ওলাব আৰু তাৰপিছত যদি কথাটো ভুল হয় তেতিয়া কিন্তু আপোনালোকে ক্ষমা খুজিব লাগিব হ'ব